মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক সাধু এটা ক'ম। এবাৰ এটি ভেকুৰ আছিল, তাৰ নাম আছিল ভোলা ভেকুৰ। সি খুব ভাল ঘৰ সাজিছিল, কিন্তু সি খোৱা বস্তু বনাব নোৱাৰিছিল। সিয়ে নহয়, তাৰ পৰিয়ালৰ কোনেও খোৱা বস্তু বনাব নোৱাৰিছিল। সিহঁতে মৃত আৰু গেলি পচি যোৱা বস্তুৰ ওপৰত নিৰ্ভৰ কৰিছিল। এদিন সি এটি গছৰ ওপৰত বহি থাকোঁতে অকণমান পানী জমা হৈ থকা ঠাইত কিবা সেউজীয়া বস্তু দেখা পালে। সেউজীয়া বস্তুটোৱে তাৰ ফালে চাই মিচিকিয়াই হাঁহি ক'লে, মই সেউজীয়া হেলাই, তোমাৰ নামনো কি? সি ক'লে, মোৰ নাম ভোলা ভেকুৰ, তুমি ইয়াত কি কৰিছা? সেউজীয়া হেলাইয়ে ক'লে, মই সূৰ্যৰ পোহৰত খাদ্য বনাইছোঁ আকৌ, তোমাৰ ভোক লাগিছে নেকি? ভোলাক আৰু কোনে পায়, সি একেজাপে তাইৰ ওচৰ পালেহি। লাহে লাহে দুইটাৰ মাজত বন্ধুত্ব হ'ল আৰু তাহাঁতি কাহানিও ইজনে সিজনক এৰি নোযোৱাৰ প্ৰতিজ্ঞা কৰিলে। তাহাঁত দুটাক একেলগে লাইকেন বুলি কয়। লাইকেন জীৱবিদ হৈছে ভেকুৰ আৰু পত্ৰহৰিত থকা হেলাইৰ এক সহজীৱিতা, য'ত ইহঁতে পৰিপোষক আৰু আশ্ৰয়ৰ ভাগ একেলগে গ্ৰহণ কৰে। ইয়াকে সহজীৱী সম্বন্ধ অথবা সহজীৱী সহাৱস্থান বোলে।